বৰহাবজান আধ্যাত্মিক কলা কৃষ্টি বিকাশ কেন্দ্ৰই যোৱা 11 জুলাইৰ পৰা 25 জুলাইলৈকে আমাৰ বৰহাবজান অঞ্চল তথা ইয়া দাতি কাখৰিয়া দুনুমা মাকুম এই হৰু হৰু ছাত্ৰ-ছাত্ৰীসকলক লৈ বাহি বৰণৰ এটা প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছিল আৰু ইয়াত প্ৰশিক্ষক হিচাপে আমি ভাদৈ পাছালি দুলিয়াজান আৰু দুলিয়াজানৰ দুজন প্ৰশিক্ষক আমন্ত্ৰণ কৰি আনিছিলোঁ তেওঁলোক হৈছে বিটু পানী ফুকন আৰু ৰূপম বৰা তেওঁলোকে আমাৰ ছাত্ৰ-ছাত্ৰীসকলক 15 দিনত যথেষ্টখিনি বাহি বানানৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰিলে আৰু তেওঁলোকে নিজেই স্বীকাৰ কৰি গৈছে যে এই কোন ছাত্ৰ-ছাত্ৰীসকলে ইমান কম সময়ৰ ভিতৰত যথেষ্টখিনি বাহি বানানৰ ওপৰত জ্ঞান আয়ত্ত কৰিব পাৰিলে বজাবলৈ সক্ষম হ'ল তেওঁলোকে ইমান ভাল পাইছিলে তেওঁলোকে যিটো আমি নিৰ্ধাৰিত সময় এটাক বান্ধি দিছিলোঁ সেই সময়তকৈ আৰু বেছি সময় বজোৱা ইচ্ছা প্ৰকাশ কৰিছিল কিন্তু প্ৰশিক্ষকসকলে তেওঁলোকৰ শাৰীৰিক সুস্থতাৰ বাবে তেওঁলোকে নিৰ্ধাৰিত সময়তে কাৰ্যসূচী সামৰণিবলৈ বাধ্য হ'ল আজি আমি সামৰণি অনুষ্ঠান পাতিছোঁ এই সামৰণি অনুষ্ঠানত আমি তেওঁলোকৰ বাহি পাদন কৰাৰ উপৰিও আমি আমন্ত্ৰণ কৰি আনিছিলোঁ তিনিচুকীয়াৰ পৰা এজন লোকগীত শিল্পী লোকগীত গোৱা শিল্পী মণ্টু বেজবৰুৱা তেখেতে আমাৰ সামৰণি কাৰ্যসূচীত লোকগীত পৰিৱেশন কৰি আমাৰ ছাত্ৰ-ছাত্ৰীয়ে লোকগীত নো কি লোকগীত কি হয় সেই বিষয়ে জানিব পাৰিছে আৰু তেখেতৰ লগত সহযোগ কৰিছে আমাৰ প্ৰশিক্ষক বিপিন বৰা দেৱে।